হয় পুনৰ ভূমি কেলেংকাৰীত নাম সংসাৰ পৰিছে আমগুৰি সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকাৰ বিৰুদ্ধে ঊনৈশশ অষ্টাশী চনতে আমগুৰি সমষ্টিৰ আৰ্থ সামাজিক উন্নয়ন আৰু সাংস্কৃতিক বিকাশ সন্থা নামৰ এটা সন্থা গঠন হৈছিলে আৰু সেই সন্থাৰ সভাপতিৰ দায়িত্বত আছিলে আমগুৰি সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকা সেই সন্থাৰে আবেদন জনাইছিলে চৰকাৰক যে গুৱাহাটীত এই সন্থাৰ বাবে এটুকুৰা ভূমি লাগে আৰু সেই অনুসৰি প্ৰক্ৰিয়া আৰম্ভ হৈছিলে ঊনৈছশ চৌৰান্নব্বৈ চনৰ পৰাই আৰু তাৰপিছত দুহেজাৰ একৈছ চনত ভূমি হস্তান্তৰ কৰা হৈছিলে ভূমি অৰ্পণ কৰিছিলে এই সন্থাক এবিঘা চাৰি কথা ন লেচা ভূমি অৰ্পণ কৰিছিলে এই সন্থাক কিন্তু বৰ্তমান তাৰ পিছত গুৰুতৰ অভিযোগ উত্থাপন হৈছিলে যে এই ভূমি আচলতে যদিও পোন্ধৰ বছৰলৈকে কোন কাকো হস্তান্তৰ কৰিব নোৱাৰিব বুলি কোৱা হৈছিলে কিন্তু সেই স সকলো নীতি নিৰ্দেশনা উলংঘা কৰি বিধায়ক প্ৰদীপ হাজৰিকাৰ নেতৃত্বত এই ভূমি আন এটা বণিক ব্যৱসায়িক গোষ্ঠীক তথা এগৰাকী পুঁজিপতিক আচলতে বিক্ৰী কৰি দিয়া বুলি গুৰুতৰ অভিযোগ উখাপন হৈছে আৰু সেইমৰ্মে এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদন দাখিল কৰিছিলে শিৱসাগৰৰ দুগৰাকী জ্যেষ্ঠ সাংবাদিক অনন্ত স্মিথ আৰু ফিৰোজ খানে সেই ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ ভিত্তিত গুৱাহাটী উচ্চ ন্যায়ালয়ে বৰ্তমান এই গোচৰ চলাই নিয়াৰ বাবে তেওঁলোকে ব্যৱস্থা কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে আৰু বৰ্তমান এই বিষয়টোৱে শিৱসাগৰ জিলাত সৰব চৰ্চা চলিছে এই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিধায়ক প্ৰদীপ হাজৰিকাৰ বিৰুদ্ধে মোৰ কাষত বৰ্তমান আছে দুগৰাকী এগৰাকী শিৱসাগৰ শিৱসাগৰ জিলাৰ আমগুৰি সমষ্টিৰ বাসিন্দা তথা এটাচুৰ বিষয়ববীয়া গৌতম আছে কি ক'বা হয় আচলতে আমগুৰিবাসীৰ বাবে অত্যন্ত দুৰ্ভাগ্যজনক বিষয় যে আমি অসম চৰকাৰে যি গুৱাহাটীৰ ৰূপনগৰত আচলতে এবিঘা চাৰিকা ন লোচা ভূমি আমগুৰি আমগুৰি সমষ্টিৰ আৰ্থ সামাজিক উন্নয়ন আৰু সাংস্কৃতিক বিকাশ মঞ্চৰ নামত আচলতে আৱণ্টন দিছিলে আৰু দুহেজাৰ একৈছ চনত অসমৰ ৰাজহ বিভাগে ইয়াক হস্তান্তৰ কৰিছিলে আমগুৰি নাগৰিক সন্থাৰ নামত কিন্তু দেখা গ'ল যে যে আছাম লেণ্ড ৰেভিনিউ এক্ট আৰু আপোনাৰ যি তেওঁলোকৰ জমাপন্থী আছে সেইসমূহ সম্পূৰ্ণ উলংঘা কৰি আচলতে একৈছ চনত আৱণ্টন দিয়া ভূমিডোখৰ আচলতে বসন্ত চোৰানা নামৰ এজন পুজি পুঁজিপতিক আমগুৰি সমষ্টিৰ বিধায়কে যে হস্তান্তৰ কৰিলে সেয়া অত্যন্ত দুৰ্ভাগ্যজনক আৰু তেখেতে নিজৰ ক্ষমতাৰ আচলতে অপপ্ৰয়োগ কৰি ভূমিটোক হস্তান্তৰ কৰিলে সেয়া আমি টাইম ছাত্ৰ সন্থাৰ পৰা আমি ধিক্কাৰ জনাইছো বিষয়টো আৰু বৰ্তমান গম পাইছো যে যি উচ্চ ন্যায়ালয়ত এই ৰাজহুৱা ছাত্ৰজনিত আবেদনৰ ভিত্তিত যি আচলতে গোচৰ পৰ্যায় হৈছে তেখেতৰ যে পৰৱৰ্তী যি শুনানি আছে সেই শুনানিত তেওঁলোকক শপতনামা দাখিল কৰিবলৈ দিছে আমি আহ আমি এই মহামান্য আদালতৰ যি বিচাৰ প্ৰক্ৰিয়াটো আমি সম্পূৰ্ণ আশ্বস্ত হৈছোঁ আৰু আমি আশা কৰিছোঁ যে যি ধৰণৰ শাস্তি আচলতে দিব লাগে তেওঁলোকক যাতে দিয়ে তাকে আমি কামনা কৰিছোঁ পাৰ্থক কি ক'বা চাওক আচলতে এগৰাকী জনপ্ৰতিনিধিৰ পৰা আচলতে আমি এনেধৰণৰ আচলতে চিন্তা চৰ্চা আমি কামনা নকৰোঁ আৰু বিশেষকৈ গুৱাহাটী ৰূপনগৰত আমি ইতিমধ্যে গম পাইছোঁ যে একথাঘা চাৰি কথা প্ৰায় নলচৰ অধিক মাটি আচলতে যি সেই সময়তে আচলতে আমাৰ আমগুৰি ভৱন নিৰ্মাণৰ কাৰণে দিয়া হৈছিল আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত এই মাটিটো বেচা কিনাৰ ক্ষেত্ৰত আপোনাৰ ন্যায়ালয়ৰ পৰা স্থগিতাদেশ আছে আৰু ইয়াৰ ন্যায়ালয়ৰ স্থগিতাদেশ থকাৰ পিছতো আচলতে এটা বণিক গোষ্ঠী কেনেধৰণে তাত এটা গতাই দিয়া এটা যে কিমানটো যুক্তিসংগত এই কথাটো আমি প্ৰতিজন নাগৰিকে আচলতে আজি প্ৰশ্ন কৰিছে আৰু সমান্তলকৈ এগৰাকী বিশেষকৈ তাত ইয়াত পোনপটীয়াকৈ এই প্ৰত্যক্ষভাৱে এই গোটেই ব্যৱস্থাটোৰ লগত এটা যিহেতু ইয়াত জনপ্ৰতিগৰাকী জড়িত জড়িত আছে গতিকে তেখেতে তেখেতৰ প্ৰতি যে আঙুলি আহিছে আচলতে তেখেতৰ প্ৰতি যে সন্দেহৰ আঙুলি যিহেতু প্ৰায় নিশ্চিত আমি তাই হোম স্বতন্ত এই চাগতে এটা কথা আমি ধন্যবাদো জ্ঞাপন কৰোঁ যিসকলে আচলতে এই ৰাজহুৱা শুনানি আচলতে যাৰ কাৰণে আমি আচলতে এই গোটেই ঘটনাটো পোহৰলৈ আহিছে তেওঁলোক যিজনক আমি অনন্ত স্মৃদ ডাঙৰীয়া আৰু আমাৰ খ্ৰীষ্টান ধৰ্ম আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ৰমা এই যি আচলতে ৰাইজৰ মাটি আচলতে হৰাত কৰাৰ যি আচলতে যদি সঁচাকৈ সত্যসত্যতা হয় তেনেহ'লে আমি কৈছোঁ যে ইয়াৰ এটা কঠোৰতকৈ কটুতঃ শাস্তি পাব লাগিব আৰু ইয়াত নোপোৱা পৰ্যন্ত কিন্তু তাহাঁতৰ প্ৰতিবেদী কাজিয়া হাতত তুলিবলৈ আমি বাধ্য হ'ম হয় সকলোৱে ইয়াত আচলতে যিগৰাকীক অভিযুক্ত কৰা হৈছে বিধায়ক এই ক্ষেত্ৰত এটা উচিত তদন্ত বিচাৰিছে আৰু ন্যায়ালয়ে যি ব্যৱস্থা কৰিছে তাৰ প্ৰতিও আচলতে সন্তুষ্টি প্ৰকাশ কৰিছে লগতে ইয়াৰ যে পৰৱৰ্তী পৰ্যায়ত যি তদন্ত হ'ব এটা উচিত আচলতে নিৰপেক্ষ যাতে তদন্ত হয় তাৰে আচলতে দাবী তুলিছে আহ্বান জনাইছে বিভিন্ন দল সংগঠন তথা আমগুৰি সমষ্টিৰ নাগৰিকে